প্রতিটো জব নোটিফিকেশন সাবস্ক্রাইব কর কিয়ার হাইপ তার বেলাইকটা ডভাই দিব আর ভিডিওটি লাইক করতে শেয়ার করব আপনি লো নতুন জব নোটিফিকেশন যেটো জব নোটিফিকেশন জারি কৰিছে জি এমিএস জিএম সিএস মানে কি আছে যে গুয়াহী মেডিকেল কলেজ এন্ড হসপিটাল আর কি আছে টোটাল ভেকেন্সি আছে আমার বাইশটা আর আমি কৰিব কেন লোক তার ইয়ার কারণে ফি কি লাগবে আর কিমান কি সেইখিনি সেইখিন বস্তু আমি এই ভিডিওত আলোচনা করি সো আপনাদেরকে নিশ্চয় একেলগে চাই থাকিব এটা চোখ নাম্বার ওয়ানত কি দিয়ে আছে নাম্বার ওয়ানত দিয়ে আছে কার্ডিক এনেসেসিয়লজিষ্ট মানে আমাৰ কি আছে ইয়াতে এনেস্থেচিয়ত কিমান আছে এটা ভেকেঞ্চি দি আছে যাৰ কাৰণে আপুনি এডুকেশ্যনেল কোৱালিফিকেশ্যন ক'বলৈ গ'লে ডি এম নাইবা ফেল'শ্বিপ এজ এ কাৰ্ডি এনেস্থেচিয়া আপুনি থাকিব লাগিব ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা আৰু ইয়াতে কি কৈছে ওৱান ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আপোনাৰ এইটো ফিল্ডত নেক্সট কি আছে ছিনিয়ৰ ৰেচিডেণ্ট এনেস্থেচিয়া ইয়াতে আপোনাৰ ভেকেঞ্চি দি আছে তিনিটা ইয়াতে কি আছে এম ডি পাছ হ'ব লাগিব আৰু তাৰ লগতে এম চি আই এন এম এন এম চি ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আপুনি এক্সপেৰিয়েঞ্চ ওৱান ইয়েৰৰ সৈতে থাকিব লাগিব নেক্সট আছে কি আপনার ফার্মাসিস্ট ফার্মাসি দুটা কিনতে যার কারণে আপনি ডিপ্লোমা ইন থাকিব লাগিব লাগবে আর যেন কি হব গভ রিকগনাইজ ইনস্টিটিউট হব লাগবে তার লগতে রেজিস্ট্রেড উইথ আসাম ফার্মাসি কাউন্সিল আপনি আসাম ফাউন্স ফার্মাসি ফার্মাসি কাউন্সিলর আপনার সার্টিফিকেট থাক হোক লাগবে আইসি ইউ টেকনিশিয়ান কি সিক্স আছে ইয়ার কারণে আপনার ডিপ্লোমা কি হব লাগবে যে সার্টিফিকেট ইন আইসি ইউ টেকনিশিয়ান আপনার থাকিব লাগিব ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা নেক্সট আছে ওটি টি টেকনিশিয়ান ইয়াতে অ' টি টেকনিছিয়ন কিমান আছে ডিপ্ল'মা থাকিব লাগিব নাইবা আপোনাৰ চাৰ্টিফিকেট থাকিব অ টি টেকনিছিয়ান ফ্ৰম গভৰ্মেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা আৰু নেক্সট কি আছে টেকনিছিয়ানত আছে টেকনিছিয়ানত আছে আমাৰ ডিপ্ল'া চাৰ্টিফিকেট থাকিব লাগিব লেবৰেটৰী টেকনিছিয়ান নাইবা ডি এম এল টি বুলি আপুনি যিটো কোৱা হয় যে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী এণ্ড টেকনিছিয়ানত আপুনি ক'ৰ্চ কৰা হ'ব লাগিব ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা নেক্সট আছে কি আদাৰ ক্ৰাইটেৰিয়া ফৰ জি এম চি এইচ গুৱাহাটী ৰিক্ৰুটমেণ্ট ইয়াতে কি আছে ইয়াতে আমাৰ কি কোৱা হৈছে ইয়াতে কোৱা হৈছে আপোনাৰ জবটো কেনেকুৱা হ'ব যে ইয়াত আপোনাৰ চিলেকশ্যনটো এনেকুৱা হৈ যাব আপোনাৰ কোৱালিফিকেশ্যন আৰু এক্সপেৰিয়েঞ্চৰ ওপৰত আপোনাৰ চেলাৰীটো কি কৰা হ'ব নিগেচিয়েট কৰা হ'ব তাতে আৰু ইয়াত আপোনাৰ প'ষ্টটো কি আছে আপোনাৰ টুৱেলভ মান্থৰ ভেকেঞ্চি হিচাপে মানে টুৱেলভ মান্থৰ আপুনি কণ্টাকচাৰ হিচাপে কাম কৰিব লাগিব আৰু আপুনি ৰিজইন কৰিব পাৰিব আপোনাৰ কামৰ ওপৰত আপোনাৰ পাৰফৰ্মেঞ্চৰ ওপৰত চাই কিনে আপুনি ৰিজইনিঙৰ সুবিধাটো পাব নেক্সট আছে কি ইয়াতে শ্বিডিউল অফ ইণ্টাৰভিউ এণ্ড চিলেকশ্যন কি কৈছে ইয়াতে টেষ্ট ফৰ দ্য ৰেচপেক্টিভ প'ষ্ট উইল বি কমুনিকেটেড উইথ দ্য ইমেইল অ'ৰ দ্য ফোন নাম্বাৰ আপোনাৰ ফোন নাম্বাৰ ইমেইলৰ হয়তো জনোৱাই দিয়া হ'ব আপোনাক কেতিয়া ইণ্টাৰভিউৰ কাৰণে মতা হ'ব আৰু নেক্সট কি আছে চিটিজেনশ্বিপ আপুনি ইণ্ডিয়ান হ'ব লাগিব নেক্সট আছে ইয়াতে কি দি আছে হাউ টু এপ্লাই ফৰ জি এম চি এইচ গুৱাহাটী ৰিক্ৰুটমেণ্ট ইয়াতে কি আছে যে আপোনাৰ কি হ'ব লাগিব আপোনাৰ চি বিটো কি কৰিব লাগিব ছাবমিট কৰিব লাগিব দ্য ড্ৰপ বক্স অফ এডমিনিষ্ট্ৰেটিভ ব্লক অফ দ্য ডাইৰেক্ট অ'ৰ অফিচ চি এন চেণ্টাৰ জি এ জি এম চি এইচ বিফৰ অনাৰ বিফৰ টুৱেণ্টি ছিক্স মানে টুৱেণ্টি ছিক্সৰ আগত আপুনি কি কৰিব লাগিব মেইল কৰিব লাগিব মেইল কৰি আপোনাৰ বায়'ডেটাটো পঠাই দিব পাৰিব আপোনাৰ মেইলৰ এড্ৰেছ হৈছে আপোনাৰ গৈ কিনে যে ইয়াতে কি আহিব ইয়াতে আপোনাৰ তাৰ কাৰণে কি কৰিব তাৰ কাৰণে আপুনি আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে সেইটো লিংকত গৈ কিনে ক্লিক কৰিব আৰু গোটেই এডভাৰটাইজমেণ্টটো পাব আৰু তাতে গৈ কিনে আপোনালোকে ইয়াতে কি কৰিব তাতে ইমেইলত আপোনালোকে বায়'ডেটাটো চেণ্ড কৰি দিব তেতিয়া চাওক ইয়াতে কি আছে ইয়াতে চেলেৰিটো যিহেতু কি কোৱা হৈছে নিগেটিভ কোৱা হৈছে মানে ইয়াতে চেলেৰিটো আপোনাৰ এক্সপেৰিয়েঞ্চৰ ওপৰত দিয়া হ'ব আৰু আপোনাৰ কোৱালিটীৰ ওপৰত চেলাৰীটো দিয়া হ'ব আৰু তাৰ লগতে ইয়াতে কি কোৱা হৈছে যেতিয়া ইয়াতে আমি যদি চাব যাওঁ ইয়াতে আমাৰ কোনো এক্সট্ৰা ফি পে' কৰিব নালাগে তো ঠিক আছে ত' আজিৰ কাৰণে এইখিনি আছিল পৰৱৰ্তী ভিডিঅ'ত আমি আকৌ লগ পাম কোনোবা এটা জব নটিফিকচন লৈ তেতিয়াৰ কাৰণে মই ভাবি নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেলাইকেনটো দবাই দিব ধন্যবাদ